নমস্কাৰ প্ৰিয় শিক্ষাৰ্থীসকল উত্তৰ পূৰ্বাঞ্চলৰ উচ্চ শিক্ষাৰ একমাত্ৰ মুক্ত শিক্ষানুষ্ঠান কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই বিপুল দাস, ৰাজনীতি বিজ্ঞান বিভাগৰ সহযোগী অধ্যাপক। আজি আমি স্নাতক কলা শাখাৰ ৰাজনীতি বিজ্ঞান বিষয়ৰ বিভিন্ন পাঠ্যসূচী সম্পৰ্কে আপোনালোকৰ আগত চমু আভাস দাঙি ধৰিবলৈ বিচাৰিছোঁ। প্ৰিয় শিক্ষাৰ্থীসকল, আমাৰ বিশ্ববিদ্যালয়ত আপোনালোকে অন্যান্য বিশ্ববিদ্যালয়ৰ তুলনাত অতি কম খৰচতে বিশ্ববিদ্যালয় অনুদান আয়োগৰ দ্বাৰা অনুমোদিত আৰু স্বীকৃতিপ্ৰাপ্ত স্নাতক ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হ'ব। আমাৰ বিশ্ববিদ্যালয়ে ৰাজনীতি বিজ্ঞান বিষয়ৰ পাঠ্যসূচীসমূহ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষা যেনে APSC, UPSC আদি পৰীক্ষাৰ ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমৰ শিক্ষাৰ্থীৰ বাবে উপযোগী হোৱাকৈ যুগুত কৰি উলিয়াইছে। ৰাজনীতি বিজ্ঞান বিষয়ত সাধাৰণ আৰু সন্মান মেজৰ দুয়োটা পাঠ্যক্ৰমৰ ব্যৱস্থা কৰা হৈছে। এই পাঠ্যক্ৰমসমূহত সৰ্বমুঠ 6টা ষান্মাসিকত ভাগ কৰা হৈছে। সাধাৰণ পাঠ্যক্ৰমৰ বাবে ৰাজনৈতিক তত্ত্ব ক, ৰাজনৈতিক তত্ত্ব খ, লোক প্ৰশাসন তত্ত্ব, ভাৰতীয় ৰাজনীতি এক, ভাৰতৰ ৰাজনীতি দ্বিতীয় খণ্ড আৰু ভাৰতৰ লোক প্ৰশাসন আদি পাঠ্যক্ৰমসমূহৰ ব্যৱস্থা কৰা হৈছে। ঠিক একেদৰে মেজৰ পাঠ্যক্ৰমৰ বাবে ৰাজনৈতিক তত্ত্ব ক, ৰাজনৈতিক তত্ত্ব খ, লোক প্ৰশাসন তত্ত্ব, আন্তঃৰাষ্ট্ৰীয় তত্ত্ব, ভাৰতৰ ৰাজনীতি ক আৰু খ, নিৰ্বাচিত ৰাজনৈতিক ব্যৱস্থা, সমসাময়িক বিশ্বৰ আন্তৰ্জাতিক ৰাজনীতি, নিৰ্বাচিত ৰাজনৈতিক ব্যৱস্থা, চীন আৰু ছুইজাৰলেণ্ড, সমসাময়িক ৰাজনৈতিক বিষয়সমূহ, লোক প্ৰশাসন, ৰাজনৈতিক চিন্তা, মানৱ অধিকাৰ, অসমৰ ৰাজনৈতিক বিকাশ আদি বিষয়সমূহ সন্নিৱিষ্ট কৰা হৈছে। এনেদৰে ৰাজনীতি বিজ্ঞান বিষয়ৰ পাঠ্যক্ৰমসমূহ সমাজৰ বিভিন্ন স্তৰৰ শিক্ষাৰ্থীৰ বাবে উপযোগী হোৱাকৈ প্ৰস্তুত কৰি তোলা হৈছে। সেয়েহে আহকচোন, উচ্চ শিক্ষাৰ প্ৰতি আগ্ৰহী আমি সকলোৱে বাধাৰ প্ৰাচীৰ নেওচি এই বিশ্ববিদ্যালয়ত নামভৰ্তি কৰি নিজৰ লগতে সমাজক উচ্চ শিক্ষাৰ শিখৰলৈ আগবঢ়াই লৈ যাওঁ। বিতং তথ্যৰ বাবে আমাৰ বিশ্ববিদ্যালয়ৰ ৱেবছাইট www.kkhsou.in ত লগ ইন কৰক। ধন্যবাদ।